এলজি টিভিটো মই ভাল কৰাৰ কাৰণে চেষ্টা কৰিম। এইটো ফটো দেখিছেনে, মানে ওপৰৰ পৰা এইখিনি নাই, তলৰ ফালে মানে ডিছপ্লে গোটেইখিনি আহি আছে। তো যিয়ে নহওক টিভিটো মই খুলি লৈছোঁ, খুলি লৈ ক'ত কি কৰিব পাৰি চাই ল'ম। চেটটো মই ৰেডি কৰিছোঁ, এইটো চাওক, ডিছপ্লে খুলি লৈছিলোঁ, এইটো চাওক কমপ্লিট অ'কে হৈ গৈছে। মই কেনেকৈ অ'কে কৰিছোঁ, মানে এটা হাতেৰে আপোনাৰ ভিডিঅ' বনাবলৈকে বহুত প্ৰব্লেম হয়, তাৰ কাৰণে মই ভিডিঅ'টো আপোনালোকক সঠিকভাৱে দেখুৱাব নোৱাৰিলোঁ, তাৰ কাৰণে দুঃখিত। ইয়াতে চাওক, এইটো কফৰ পৰা, এইটো কফৰ পৰা মই এইটো তাৰ জাম্পাৰ এটা লৈ এইটো কফলৈকে চাওক, জাম্পাৰ এটা লৈ এইটো কফলৈকে চাওক, এইটো মিচিং হৈ আছিলে, মই এইটো কফত চল্ডিং কৰি দিছোঁ, তেতিয়াহে আপোনাৰ টিভিটো ঠিক হৈছে। এইটো ডাটা শ্বীটটো গুগলত পাব, আপোনালোকে গুগলত কফৰ নাম্বাৰ চাই কোনটো ভল্টেজ মিচিং হৈ আছিলে সেইটো চাই পেলাই আপোনালোকে ঠিক কৰিব পাৰিব। থেংক ইউ, যদি মোৰ দিয়া নলেজখিনি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব।